अलर्ट पूरे स्टेट के लिए जारी किया है। গহপুরৰ খবৰ। গহপুৰত পুনৰ সংহাৰী ৰূপ লৈছে বানে। সতৰং বালিজান, কুকুৰজান আৰু ইফালে ব্ৰহ্মজান, এই চাৰিখনকৈ পাহাৰীয়া নৈয়ে তাণ্ডৱ আৰম্ভ কৰিছে গহপুৰত। বিভিন্ন ঠাই ইতিমধ্যে বুৰাই পেলাইছে গহপুৰত। গহপুৰত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰি আছে, যাৰ পৰিপ্ৰেক্ষিতত মুহূৰ্তে মুহূৰ্তে যেন বিপদ বাঢ়িছে গহপুৰবাসীৰ। আৰু এতিয়া ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, উদ্ধাৰ কাৰ্য চলাই গৈছে। বানাক্ৰান্তৰ বাবে আশ্ৰয় শিবিৰৰ ব্যৱস্থাও কৰিছে প্ৰশাসনে। দৃশ্য আপোনালোকক দেখুৱাইছোঁ, চাওক এয়া ঘৰৰ ভিতৰত কিমান পানী, দোকানে পোহাৰে কেৱল পানী, আৰু দেখুৱাইছোঁ বিভিন্ন ঠাইৰ পৰা আচলতে গহপুৰৰ সেই একেই দৃশ্য। বন্যাৰ্তৰ হাহাকাৰ আৰু বন্যাৰ্তৰ সহায়ৰ বাবে গহপুৰ প্ৰশাসনে মুকলি কৰিছে হেল্পলাইন নম্বৰ। সেই হেল্পলাইন নম্বৰত আপুনি ফোন কৰিব পাৰে। এ টি এমৰ ভিতৰৰ দৃশ্য আপুনি দেখিছে এই মুহূৰ্তত টিভিৰ পৰ্দাত। এ টি এম কেইটাৰ প্ৰায় আধা পানীৰ তলত বুৰ গৈছে। বন্যাৰ্তৰ সহায়ৰ বাবে ইফালে নম্বৰ মুকলি কৰা হৈছে। নম্বৰটো হৈছে 8724933463। পুনৰ জনাম, গহপুৰবাসীয়ে এই নম্বৰটো যদি ক'ৰবাত তেওঁলোকে সহায় বিচাৰিছে, নম্বৰটো তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে। এই নম্বৰটো মুকলি কৰিছে প্ৰশাসনে, হেল্পলাইন নম্বৰ প্ৰশাসনে মুকলি কৰা হৈছে 8724933463। ৰাজপথৰ কাষত থকা বেংকৰ এ টি এমৰ ভিতৰত এককাল পৰ্যন্ত পানী দেখা গৈছে। আৰু ইফালে সতৰঙৰ ভগ্ন মথাউৰিয়েদি পানী হুৰাহুৰে সোমাই আছে। ছয়দুৱাৰ মহাবিদ্যালয়ৰ লক্ষাধিক টকাৰ সামগ্ৰী, গ্ৰন্থ, কম্পিউটাৰ আদি সম্পূৰ্ণৰূপে নষ্ট হৈ পৰিছে। কনকলতা ছাত্ৰী নিবাসো বানৰ কবলত পৰিছে, হাহাকাৰ লাগিছে চাৰিওফালে। ইপিনে প্ৰলয়ংকাৰী বানৰ কবলত পৰিছে গহপুৰৰ অৰ্ধ শতাধিক গাঁও, অৰ্থাৎ 50খনৰো অধিক গাঁও এতিয়া পানীৰ তলত। আৰু বিভিন্ন ঠাইত ঘৰবোৰ চাৰিওফালে পানীৰে আৱৰি ধৰিছে, প্লাবিত হৈছে। আনকি ঐতিহ্যমণ্ডিত ছয়দুৱাৰ মহাবিদ্যালয়, গহপুৰৰ সত্ৰং, ব্ৰহ্মজান, তেতুনবাৰী, দানিগাঁও, ভোলাগুৰি, মাগনি আদি অঞ্চলসমূহ সম্পূৰ্ণৰূপে প্লাবিত হৈছে। মাগনি, হোলেঙি, গোপালপুৰ, ডুবিয়াত কেইবাটাও মথাউৰি ছিগিছে, যাৰ ফলত জলমগ্ন হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল। আৰু পুনৰবাৰ কওঁ, ফেনে ফুটুকাৰে যিধৰণে এই নৈসমূহে গোটেই এই মেটেকাৰ পৰা আৰম্ভ কৰি গোটেইবোৰ কঢ়িয়াই লৈ আনিছে। পাহাৰীয়া নৈকেইখনৰ চৰিত্ৰ যথেষ্ট বৈচিত্ৰময়, আৰু বৰষুণ হৈ আছে। নেৰানেপেৰা বৰষুণৰ ফলত কালি পুৱাৰ ভাগৰে পৰা, যি 4মান বজাৰে পৰা নেৰানেপেৰা বৰষুণ আৰম্ভ হৈছিল, মুহূৰ্ততে প্ৰায় 5খনমান গাঁও বুৰাই পেলাইছিল। পানী আহি সোমাইছিলহি ঘৰে দুৱাৰে। আৰু তাৰ পিছত যি হাৰত বৰষুণ অব্যাহত থাকিল, পাহাৰৰ পৰা ঢলপানী নামিল, তাৰ পিছত পাহাৰীয়া নৈ কেইখনে তাণ্ডৱ আৰম্ভ কৰিছে। সেয়া ব্ৰহ্মজানেই কওক বা সত্ৰঙেই কওক বা এইধৰণে বালিজানেই কওক, চাৰিওফালে এই ৰাষ্ট্ৰীয় ঘাইপথ পৰ্যন্ত বুৰাই পেলাইছে। হাহাকাৰ অৱস্থা। এ টি এম আমি দেখুৱাইছোঁ, এ টি এমৰ প্ৰায় এককাল, এ টি এমৰ প্ৰায় ভিতৰলৈ সোমালে, এ টি এম সেই গৃহটোৰ এই ভিতৰলৈ সোমালে এককাল পৰ্যন্ত পানী এ টি এমৰ ভিতৰত। এয়া দেখুৱাইছোঁ আপোনালোকক, এ টি এমটোৰেই আধা বুৰ গৈ আছে, জলমগ্ন হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল। কি দোকান পোহাৰ, কি ঘৰ দুৱাৰ, চাৰিওফালে কেৱল পানী, আৰু পানী মুঠৰ ওপৰত এক সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে গহপুৰত। গহপুৰৰ ভিন্ন প্ৰান্তত নিশা বানাক্ৰান্ত লোকৰ উদ্ধাৰ অভিযান অব্যাহত আছিল, এতিয়াও পানীৰ মাজতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে আন বহুজন। তেওঁলোকক উদ্ধাৰৰ বাবে প্ৰশাসনে নাও ব্যৱহাৰ কৰিছে, ৰাফ্ট ব্যৱহাৰ কৰিছে এছ ডি আৰ এফ, এন ডি আৰ এফ বাহিনীয়ে। আৰু বানাক্ৰান্তক উদ্ধাৰৰ বাবে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে প্ৰশাসনে। কিন্তু প্ৰকৃতিৰ এই যে প্ৰকোপ, এয়া যেন কেইবা গুণে ভয়ানক ৰূপত আহিছে। বৰ্তমানেও জলমগ্ন হৈ আছে গহপুৰৰ অৰ্ধ শতাধিক গাঁও, আৰু এই পানী কেতিয়াকৈ ওলাই যাব। ইফালে ভগ্ন মথাউৰিয়েদি হুৰাহুৰে পানী সোমাই আছে, মুঠৰ ওপৰত চাৰিওফালে বিপদ যথেষ্ট বাঢ়িছে। সকলোৰে ঘৰত কেৱল পানী আৰু পানী, বিলাই বিপত্তি নোহোৱা হৈছে বানাক্ৰান্তৰ। ক'ত যাব তেওঁলোক, ক'ত তেওঁলোক থাকিব, মুঠৰ ওপৰত দুৰ্বিষহ হৈ পৰিছে জীৱন এতিয়া গহপুৰত। আৰু চাৰিওফালে পানী, সেয়া আপুনি টাউন এলেকাৰ কথাই কওক বা সেয়া আপুনি গাঁওসমূহৰ কথাই কওক, পানী আৰম্ভ হৈছে। পানী ক'ত যি হৰণে বৈছে, বিভিন্ন ঠাইত ইতিমধ্যে বুৰাই পেলাইছে, ঘৰ দুৱাৰ নষ্ট কৰিছে, মুখৰ ওপৰত হাহাকাৰ অৱস্থা এতিয়া। আৰু যাতায়াত বন্ধ হৈ পৰিছে, বিশেষকৈ যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰি আছে। খুবেই বেয়া লাগিছে, গতিকে যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ কৰিবলৈ, যাতে মানুহক কষ্ট অলপ হ'লেও আমি লাঘৱ কৰিব পাৰোঁ। আৰু আমি এনেকুৱা হৈছে, যাৰ ঘৰত ফাৰ্ষ্ট ফ্ল'ৰ আছে বুলি শুনিছোঁ, তেখেতসকলক আমি কৈছোঁ যে আপোনালোকে শুকান বস্তুখিনি লৈ অন্ততঃ ফাৰ্ষ্ট ফ্ল'ৰত থাকক। আমি ৰাতিপুৱাৰ লগে লগে, যে আৰ্মি আহি আছে, আমি যিমান সময়লৈকে পাৰোঁ কৰোঁ, কিন্তু একেখিনি মানুহে ৰাতিপুৱাৰ পৰা কৰি আছে, আৰু ৰাতিৰ লগে লগে এছ ডি আৰ এফৰ অকণ অসুবিধা হয়, সকলোৱে জানে।
পৰৱৰ্তী খবৰ ইফালে শিলচৰটো একে অৱস্থা বিগত বাৰটা দিন ধৰি এবুকু পানীৰ তলতে দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে শিলচৰ বাসীয়ে যেন ভেনিচত পৰিণত হৈছে এই গোটেই শিলচৰ চহৰখন শিলচৰ এই চহৰখনৰ চৌপাশে দৃশ্যমান হৈছে এক জীয়া যন্ত্ৰণাৰ ছবি খাদ্য সামগ্ৰী দূৰৰ কথা পানীৰ মাজত থাকি এটুপি খোৱা পানীৰ অভাৱত থাকিবলগীয়া হৈছে বানাক্ৰান্তসকলে আৰু গলিসমূহত ক'ৰবাত যদি এবুকু পৰ্যন্ত পানী ক'ৰবাত এডিঙি পৰ্যন্ত পানী এতিয়াও আছে ক'ৰবাত এককাল পৰ্যন্ত পানী একাঠো পানী এটা সাধাৰণ এটা কথা ৰাস্তাই ঘাটে গাড়ী কিমানলৈকে বহু গৈছে তাৰ পৰা আপুনি অনুমান কৰিব পাৰিছে যে পানীৰ তাত ক'ত কিমান খাদ্য সামগ্ৰীৰ বাবে অসহায়ভাৱে ৰৈ তাত চাই থাকিবলগীয়া হৈছে আন লোকৰ মুখলৈ ইফালে প্ৰশাসন আৰু বায়ুসেনা বাহিনীৰ উদ্ধাৰ অভিযানো অব্যাহত আছে ইতিমধ্যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে শিলচৰৰ বান পৰিস্থিতিৰ বুজ লৈছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই তাতেই বাহৰ পাতি লৈ শিলচৰত এয়া লোকসকলৰ অৱস্থাৰ বুজ লৈছে আমি কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ এয়া কি ধৰণে কক পকাই থাকিবলগীয়া হৈছে কণমানিটিক হয়তো দুই তিনি বছৰীয়া এই শিশুটি হ'ব মাকৰ প্ৰায় এবুকু পানী মঙলবাৰে উপায়ুক্ত কাৰ্যালয়ৰ উচ্চপদস্থ বিষয়াৰ সৈতে বৈঠকত মিলিত হৈছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অভিযান কি ধৰণে চলোৱা যাব উদ্ধাৰ অভিযান অব্যাহত আছে তদাৰক কৰি আছে মন্ত্ৰীগৰাকীয়ে আৰু বিগত এইধৰণে বাৰটা দিন ধৰি এবুকু পানীৰ তলত দুৰ্বিষহ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে শিলচৰ বাসীয়ে আৰু এই মুহূৰ্তত আমি শিলচৰৰ পৰা আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে সংযুক্ত হৈছোঁ অনিৰুদ্ধ যিধৰণৰ অৱস্থা ভেনিচত পৰিণত হৈছে গোটেই শিলচৰ চহৰখন বানত অৱস্থা নোহোৱা হৈছে সাগৰ সদৃশ পৰিৱেশ চাৰিওফালে ঠিকেই কৈছে গীতাশ্ৰী এনেদৰে পৰিস্থিতি আছিলে আমি ড্ৰোন ভিউ বহুতকেইটা ইউটিউবত পাব আপোনালোকে দেখিব পাৰে কেনেদৰে ওপৰৰ পৰা এইটো ভেনিচি লাগিছে শিলচৰ চহৰ মেইন ৰোডৰ পৰা পানী কমিছে যদিও বতৰ আকৌ বেয়া এতিয়া বৰষুণ দি আছে ফৰকাষ্ট আৰু তিনিদিন বৰষুণ দেখাই আছে এইটো এটা চিন্তাৰ বিষয় আমি এতিয়া শিলচৰৰ এটা ঠাইত আছোঁ এইটো শিলচৰৰ এণ্ট্ৰি পইণ্ট মেইন ৰোডৰ পৰা পানী কমি গ'লেও আমি আমাৰ ছিনিয়ৰ ভিডিঅ'জনক সুধিম দেখাবৰ কাৰণে কেনেদৰে ছাইড বাইলেন্স ৰোড এতিয়াও পানী ঘৰৰ ভিতৰৰ পানী গাড়ীকেইটাৰ কেনেকুৱা অৱস্থা দেখাব পাৰে তাতেও ঘৰকেইটা কেনেকুৱা আছে ছেইম এনেদৰে অৱস্থা চহৰৰ বহুতকেইটা বাইলেন্স লেন্স মেইন ৰোডৰ পৰা পানী ক্লিয়াৰ হৈ গৈছে যদিও কিন্তু এতিয়া পৰিস্থিতি আকৌ আৰু এটা ডাঙৰ পৰিস্থিতি সমস্যাটো হৈছে ডায়েৰিয়া বা এনেদৰে টাইফয়েডৰ চিন্তা এটা আহিছে যিটোৰ কাৰণে জিলা প্ৰশাসনে আৰম্ভ কৰি দিছে মেডিকেল টিমছ গুৱাহাটীৰ পৰা 20খন স্পেচিয়েলিষ্ট ডক্টৰ জি এম চিএইচৰ পৰা আহিছে আৰু শিলচৰৰ পৰা 38জন মিলাই গোটেই 28খন ৱাৰ্ডত আৰম্ভণি হৈছে যোৱাকালি গীতাশ্ৰী 7,212 7,000 পেচেণ্টছক চাইছে ডায়েৰিয়া বা এইটোৰ কাৰণে আৰু আজিও আকৌ এনেদৰেই 28খন ৱাৰ্ডত যাব এনেদৰেই চলি থাকিব নেক্সট 7 দিন যিটোৰ কাৰণে যদি কোনোবা এটা আউটব্ৰেক হয় এটা আউটব্ৰেকৰ এইটো কেনেকৈ কণ্টেইন কৰিব পাৰে সেইটোৰে চেষ্টা চলাইছে গীতাশ্ৰী হয় আমি গাড়ীবোৰ দেখিছোঁ আপোনাৰ কাষতে গাড়ীসমূহৰ কি দশা অৰ্থাৎ চাৰিওফালে গাড়ী ঘূৰাৰ পৰা আৰম্ভ কৰি ঘৰৰ বয় বস্তু সকলোখিনি শেষ হৈ গৈছে আপুনি হেল্থ কেম্পৰ কথা কৈছে অতিকৈ জৰুৰী বানপানী পানী শুকোৱাৰ লগে লগে হেল্থ কেম্পৰ অতি প্ৰয়োজনীয়তা আহি পৰে সেইখিনি প্ৰশাসনে কৰি গৈছে কিন্তু এই যি ক্ষয় ক্ষতিবোৰ আমি গাড়ীবোৰ দেখিছোঁ চাব নোৱাৰা অৱস্থা আচলতে ঘৰৰ ভিতৰতো কাৰোবাৰ যদি মুধচলৈকে পানী থাকে তেনেহ'লে আমি ঘৰৰ বয় বস্তু যে একোৱে তেওঁলোকে বচাব নোৱাৰিলে আমি অনুমান কৰিব পাৰোঁ ক্ষয় ক্ষতিৰ পৰিমাণ হিচাপ লগাব নোৱাৰি অনিৰুদ্ধ ঠিক কথা কৈছা কোটি কোটি টকা কিমান হাজাৰ কোটি টকাৰ যে লছ হৈছে কোনে নাজানে কিয়নো শিলচৰৰ টাউনৰ ভিতৰত হাইলেণ্ডস নাই অলপ চলপ যিটো আছে সি তাতে গাড়ী থৈছিলে মানুহ আমি যোৱা আমি গৈ বহুতকেইটা অফিচো দেখোঁ এটা অফিচ জইণ্ট ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচেছ এই অফিচৰ ভিতৰত ইমানখিনি চিভিলিয়ানছৰ গাড়ী তাতে থৈছে এনেদৰে বহুত চেষ্টা চলাইছে বহুত মানুহে কিন্তু গাড়ীবোৰৰ অৱস্থা দেখিলে গম পায় কেনেদৰে গাড়ী একদম খালী টু হুইলাৰ নহয় ফ'ৰ হুইলাৰৰ অৱস্থা খুব বেয়া হৈছে গোটেই চহৰ হাজাৰ হাজাৰ গাড়ী এনেদৰে যেতিয়া বানপানী যাব তাৰপিছতে গম পাব যে কিমান ডেমেজ হৈছে গীতাশ্ৰী
নিশ্চয়কৈ আৰু আৰু যদি দৰ্শকে ভালদৰে দেখিছে দোকান পোহাৰৰ সেই পানীৰ চিন এতিয়াও তাত দেখা গৈছে দোকানৰ শ্বাটাৰসমূহত কিমান ওপৰলৈকে পানী আছিল আৰু আপুনি কৈছে যে বাইলেনসমূহত কাষৰ যি মূল পথত যিখিনি এইখিনি পানী কাষৰ বাইলেনসমূহত আৰু যথেষ্ট পানী আছে এতিয়া যি ৰিলিফৰ দিয়াৰ যিটো ব্যৱস্থা বা পানী দিয়াৰ ব্যৱস্থা সেইটো সেইটো কি কি ধৰণে আগবঢ়াই লৈ গৈছে নিশ্চয়কৈ এটা এটা যথেষ্ট এটা প্ৰত্যাহ্বানমূলক এটা টাস্ক হৈ পৰিছে এই মুহূৰ্তত জিলা প্ৰশাসনৰ বাবে ঠিক কথা কৈছে গীতা সেইটো এটা চেলেঞ্জ যিটোৰ কাৰণে মন্ত্ৰী জয়ন্তমল্ল বৰুৱা আহিছে মনিটৰিং কৰি আছে গোটেই চহৰত এতিয়া সোমাব পাৰে মানুহে হিউমেন চেইন হওক যি হওক বাইলেঞ্চ দি গৈ দিব লাগিব ৰিলিফ মেটেৰিয়েল গোটেই চহৰত বহুতকেইটা ট্ৰাক দেখিছোঁ ৰিলিফ মেটেৰিয়েলছ বহুত আছে ৰিলিফ এতিয়া যাব দিবই লাগিব আৰু ৰিলিফৰ লগত মেডিকেল কেম্প নন ষ্টপ কৰিব লাগিব গীতাশ্ৰী নিশ্চয়কৈ পানীৰ মাজত আছে চাৰিওফালে শিলচৰখনৰ এতিয়া কোন কোন শিলচৰৰ যদি আমাক আপুনি যদি জনায় যে পানী ক'ত ক'ত কমিছে আমি যদি তেনেকুৱা কেইটামান ঠাইৰ বিষয়ে আপোনাৰ পৰা জানিব পাৰোঁ নে সকলোতে আচলতে পানী বৰ্তমান গলিয়ে গলিয়ে পানী আছে ওখ ঠাই ক'ত আছে গলিয়ে গলিয়ে গীতাশ্ৰী গলিয়ে গলিয়ে এতিয়াও কমা নাই বহুতকেইটা ঠাইত আছে আমি দেখাব পাৰোঁ এনে লেন্সৰ হেক হোৱা নাই মানুহবিলাক ভিতৰত এতিয়াও আছে মেইন ৰোডছকেইটা ক্লিয়াৰ হৈ গৈছে বাইক চলাই যাব পাৰে কিন্তু লেন্সৰ ভিতৰত এতিয়াও পানী খোজকাঢ়ি আহিব পাৰে মানুহবিলাকে কিন্তু এই কষ্টৰ মাজেদি আহিবই লাগে আহি বজাৰ কৰিবই লাগে এনেদৰে পৰিস্থিতিৰ মাজেদি শিলচৰৰ মানুহ এতিয়াও আছে বৰাকৰ নৈ ডেঞ্জাৰ লেভেল 19.83 আজি 7টালৈকে 20.26ত আহিছে 20.26 মানে এতিয়াও ডেঞ্জাৰ লেভেলৰ তলত যোৱা নাই গীতাশ্ৰী হয় ডেঞ্জাৰ লেভেলৰ অৰ্থাৎ বিপদসীমাৰ ওপৰেদিয়ে এতিয়া বৰাক নৈৰ পানী বাগৰি আছে অৰ্থাৎ এই পানী কমিলেহে ক'ৰবাত আশা কৰিব পাৰি যে এই চহৰৰ মাজৰ পৰা পানীখিনি ওলাই যাব পাৰিব বা তেনেকুৱা এটা পৰিস্থিতি আহি পৰিব কিন্তু 12টা দিন এদিন দুদিন নহয় এদিন দুদিন পানীৰ মাজত থকাটোৱে গুৱাহাটীবাসীৰ বাবে যন্ত্ৰণাকাতৰ এটা সময় অনিল নগৰ নবীন নগৰ আমি দেখুৱাই থাকোঁ টিভিৰ পৰ্দাত কি ধৰণৰ এটা অৱস্থা হয় তেওঁলোকৰ 4-5 দিন পৰ্যন্ত তেওঁলোকে থাকে কিন্তু প্ৰায় এসপ্তাহৰ অধিক সময় 11-12 দিন যদি পানীৰ মাজত থাকিবলগীয়া হয় এখন চহৰৰ বাসিন্দা চহৰে কওক বা যিকোনো লোকেই হওক তেনেহ'লে ভাবি চাওক দৰ্শকে যে কি ধৰণৰ এটা দুৰ্বিষহ জীৱন তেওঁলোকে কটাবলগীয়া হৈছে আৰু এতিয়া আমি সুধিবলৈ বিচাৰিম অনিৰ্ধ যিহেতু আপুনি জনাই গৈছে বিভিন্ন ঠাইত ক'ৰবাত ক'ৰবাত পানী এতিয়া কমিছে কিন্তু এই এই পানী ওলাই যোৱাৰ পথ কোনফালেৰে এতিয়াও এনেকুৱা পৰিস্থিতি হোৱা নাই কি স্লুইচ গেটকেইটা খুলিব স্লুইচ গেটকেইটা খুলিলে কমিব পাৰে কিন্তু বতৰ যিটো কৈছোঁ নেক্সট 3 দিন আৰু বৰষুণ থাকিব যিটোৰ কাৰণে এটা চিন্তা আছে যে পাহাৰত মণিপুৰ ছাইডে যদি বৰষুণ দিয়ে আকৌ পানী বাঢ়িব পাৰে এটা চেষ্টা চলাইছে বেতু খান্দি যিটো মাথাউৰিটো ছিঙিছিলে তাতে অলপ কাম হৈছে তাতে যিমানখিনি ছেণ্ডবেগছ হওক দি তাতে এটা ব্লক কৰাৰ চেষ্টা চলাইছে প্ৰশাসনে দেখিব লাগিব এই নেক্সট 3 দিন কেনেদৰে শিলচৰৰ মানুহ কটায় নিশ্চয়কৈ লক্ষণীয় হৈ পৰিছে অতি গুৰুত্বপূৰ্ণ যিহেতু বৰষুণ অব্যাহত আছে ফৰকাষ্টতো কোৱা হৈছে আগজাননীত কোৱা হৈছে তেনে পৰিপ্ৰেক্ষিতত শিলচৰবাসীৰ বাবে যেন বিপদ এতিয়া আঁতৰা নাই 12টা দিন কম নহয় 12টা দিন ধৰি এইধৰণে কক পকাবলগীয়া হৈছে বানপানীৰ মাজত ধন্যবাদ জ্ঞাপন কৰিছোঁ শিলচৰ প্ৰাসীয়ে আমাক অনিৰ্ধ জনাইছে পোনপটীয়া দৃশ্য আমাক দেখুৱাইছে যে কি ধৰণৰ অৱস্থা চাৰিওফালে তাত বিভিন্ন ঠাইত ঘৰে দুৱাৰে দোকানৰ শ্বাটাৰ পৰ্যন্ত তাত দেখা গৈছে পানী কিমানলৈকে উঠিছিল সেই চিনবোৰ পানীৰ চিনবোৰ এতিয়াও আছে পানী মূল পথসমূহত কিছু কমিছে খোজকাঢ়ি আহি অহা যোৱা কৰিব পৰা অৱস্থা বা বাইকখন বা গাড়ীখন লৈ ওলাই যাব পৰা অৱস্থা কিন্তু বাকী বাইলেনসমূহত যি উপপথসমূহত আন আন পথসমূহত পানী এতিয়াও ওলাই যোৱা নাই পানী এতিয়া অৱস্থাতে আছে আৰু এই পানী কেতিয়াকৈ শুকাব মুঠৰ ওপৰত এটা এটা ডাঙৰ প্ৰশ্ন বৰষুণ যদি আৰু অধিক হয় নিশ্চিত ৰূপত এই পৰিৱেশ আৰু অধিক জটিল হৈ পৰিব